আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো পংকজ নন ভট্টাচাৰ্যই। এতিয়াৰ প্ৰধান বাতৰিসমূহ হৈছে, সংসদৰ বৰ্ষাকালীন অধিৱেশন আজি আৰম্ভ, অধিৱেশনত 31খন বিধেয়ক উত্থাপনৰ সম্ভাৱনা, ৰাজ্যৰ সমষ্টিৰ সীমা পুনৰ নিৰ্ধাৰণৰ খচৰা সন্দৰ্ভত নিৰ্বাচন আয়োগে আজি গ্ৰহণ কৰিব 13খন জিলাৰ শুনানি, ৰাজ্যৰ MBBS আৰু BDS পাঠ্যক্ৰমত নামভৰ্তিৰ ক্ষেত্ৰত প্ৰৱাসী অসমীয়াৰ বাবে আসন সংৰক্ষণৰ অধিসূচনা জাৰি, নাকো HIV প্ৰাককলন প্ৰতিবেদন 2022 অনুসৰি অসমত 30,067গৰাকী HIV পজিটিভ ব্যক্তি চিনাক্ত, আৰু নিউজিলেণ্ড আৰু অষ্ট্ৰেলিয়াত আজি মহিলাৰ ফিফা বিশ্বকাপ ফুটবল প্ৰতিযোগিতা আৰম্ভ। এতিয়া শুনক বিতং বাতৰি। সংসদৰ বৰ্ষাকালীন অধিৱেশন আজি আৰম্ভ হ'ব। ইয়াৰ পূৰ্বে চৰকাৰে কালি এখন সৰ্বদলীয় বৈঠকৰ আয়োজন কৰে আৰু অধিৱেশনৰ সময়ছোৱাত দুয়োখন সদনৰ কাম কাজ সুচাৰুৰূপে চলাই নিয়াত সকলো ৰাজনৈতিক দলৰ সহযোগিতা কামনা কৰে। বৈঠকৰ অন্তত সংবাদ মাধ্যমৰ সৈতে হোৱা কথা বতৰাত সংসদীয় পৰিক্ৰমা মন্ত্ৰী প্ৰহ্লাদ যোশীয়ে কয় যে বৰ্ষাকালীন অধিৱেশনত 31খন বিধেয়ক উত্থাপন কৰাৰ সম্ভাৱনা আছে। মণিপুৰৰ হিংসাকে ধৰি যিকোনো বিষয় লৈ সদনৰ মজিয়াত আলোচনা কৰিবলৈ চৰকাৰ সাজু বুলি তেওঁ প্ৰকাশ কৰে। তেওঁ লগতে এনেধৰণৰ গুৰুত্বপূৰ্ণ বিষয়ত বিৰোধী দলসমূহৰ সহযোগিতা কামনা কৰে। বৈঠকৰ সময়ত বিৰোধী পক্ষৰ কেইবাগৰাকী নেতাই সংসদৰ মজিয়াত মণিপুৰৰ হিংসাত্মক ঘটনাৱলীক লৈ আলোচনা কৰাৰ দাবী উত্থাপন কৰে। বৈঠকত কেন্দ্ৰীয় মন্ত্ৰী ৰাজনাথ সিং, পীয়ুষ গোৱেল, কংগ্ৰেছ নেতা জয়ৰাম ৰমেশ, সমাজবাদী পাৰ্টীৰ ৰামগোপাল যাদৱ, আম আদমি পাৰ্টীৰ নেতা সঞ্জয় সিং, AIADMKৰ এম থাম্বিদুৰাই, JDUৰ লালন সিংসহ কেইবাগৰাকী নেতা উপস্থিত থাকে। বৈঠকৰ অন্তত কংগ্ৰেছ নেতা অধীৰ ৰঞ্জন চৌধুৰীয়ে কয় যে দলে আসন্ন অধিৱেশনত মণিপুৰৰ হিংসা, ওড়িশাৰ ৰেল দুৰ্ঘটনা, বান পৰিস্থিতি, মুদ্ৰাস্ফীতি, কৰ্মসংস্থাপনহীনতা আৰু ভাৰত চীন সীমান্ত পৰিস্থিতিসহ অন্যান্য বিষয় উত্থাপন কৰিব। আনহাতে আম আদমীৰ পাৰ্টীৰ নেতা সঞ্জয় সিঙে কয় যে কেইবাটাও বিৰোধী দলৰ আসন্ন অধিৱেশনত ৰাষ্ট্ৰীয় ৰাজধানী ক্ষেত্ৰত দিল্লী চৰকাৰ সংশোধনী বিধেয়ক 2023ৰ বিৰোধিতা কৰিব। ইফালে লোকসভাৰ অধ্যক্ষ ওম বিৰলাই বৰ্ষাকালীন অধিৱেশনৰ পূৰ্বে কালি বিধায়িনী কাৰ্যকমিটিৰ বৈঠকত অধ্যক্ষতা কৰে। তেওঁ কয় যে সকলো ৰাজনৈতিক দলৰ নেতাই সদনৰ কাৰ্যক্ৰমণিকাত সহযোগিতা কৰাৰ আশ্বাস দিছে। সংসদৰ বৰ্ষাকালীন অধিৱেশনত চলচ্চিত্ৰ আইন সংশোধনী বিধেয়ক, জৈৱ বৈচিত্ৰ সংশোধনী বিধেয়ক, ডিজিটীয় ব্যক্তিগত ডাটা সুৰক্ষা বিধেয়ক, বন সংৰক্ষণ সংশোধনী বিধেয়ক, ৰাষ্ট্ৰীয় দন্ত চিকিৎসা আয়োগ বিধেয়ক, ৰাষ্ট্ৰীয় পৰিচৰ্যা আৰু ধাত্ৰ আয়োগ বিধেয়ক আৰু বহুৰাজ্যিক সমবায় সমিতি সংশোধনী বিধেয়কসহ কেইবাখনো গুৰুত্বপূৰ্ণ বিধেয়ক উত্থাপন কৰাৰ সম্ভাৱনা আছে। বৰ্ষাকালীন অধিৱেশন 11 আগষ্টলৈকে চলিব আৰু এই 23দিনীয়া অধিৱেশনৰ সময়ছোৱাত মুঠ 17দিন বৈঠক অনুষ্ঠিত হ'ব। গুৱাহাটীৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত কালিৰে পৰা সমষ্টিৰ সীমা পুনৰ নিৰ্ধাৰণৰ খচৰা সন্দৰ্ভত শুনানি গ্ৰহণ প্ৰক্ৰিয়া চলি আছে। 3দিনীয়াকৈ হ'বলগীয়া এই শুনানি আজি পুৱা 9:30 বজাৰ পৰা পুনৰ অনুষ্ঠিত হ'ব। গোৱালপাৰা, বঙাইগাঁও, বৰপেটা, নলবাৰী, শোণিতপুৰ, কৰিমগঞ্জ, দৰং, হাইলাকান্দি, কাছাৰ, দক্ষিণ শালমৰা, নগাঁও, মৰিগাঁও আৰু ধুবুৰী জিলাৰ ওজৰ আপত্তিৰ সন্দৰ্ভত আজি শুনানি গ্ৰহণ কৰা হ'ব। দুপৰীয়া 2 বজালৈকে জিলাকেইখনৰ বিভিন্ন দল সংগঠন আৰু নাগৰিক সমাজৰ গোটৰ প্ৰতিনিধিসকলক সাক্ষাৎ কৰিব। শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ 3টাকৈ হলত পৃথকে পৃথকে আয়োগে শুনানি গ্ৰহণ কৰিব। ইয়াৰ পাছতে নিৰ্বাচন আয়োগে বিয়লি 3:30 বজাৰ পৰা ৰাষ্ট্ৰীয় আৰু ৰাজ্যিক স্বীকৃতিপ্ৰাপ্ত ৰাজনৈতিক দলসমূহৰ শুনানি গ্ৰহণ কৰিব। উল্লেখযোগ্য যে কালি বিয়লি 2 বজাৰ পৰা নিৰ্বাচন আয়োগে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ 3টা পৃথক হলত পৃথকে পৃথকে শুনানি গ্ৰহণ কৰিছিল। আয়োগে জিলাকেইখনৰ 270ৰো অধিক বিভিন্ন দল সংগঠন আৰু নাগৰিক সমাজৰ প্ৰতিনিধিৰ অভিযোগ ওজৰ আপত্তি গ্ৰহণ কৰে। জিলাকেইখনৰ প্ৰস্তাৱিত 32টা বিধানসভা আৰু 4টা লোকসভা সমষ্টিৰ সন্দৰ্ভত শুনানি গ্ৰহণ কৰে। একেদৰে কাইলৈ পুৱা 9:30 বজাৰ পৰা দুপৰীয়া 12:30 বজালৈকে তিনিচুকীয়া, ধেমাজি, লখিমপুৰ, শিৱসাগৰ, যোৰহাট, ডিব্ৰুগড়, চৰাইদেউ, গোলাঘাট আৰু মাজুলী জিলাৰ সমষ্টিৰ সীমা পুনৰ নিৰ্ধাৰণ সন্দৰ্ভত শুনানি হ'ব। সমষ্টিৰ সীমা পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়াত ভাৰতৰ নিৰ্বাচন আয়োগৰ 5জনীয়া এটা দলে অংশগ্ৰহণ কৰিছে। দলটোত মুখ্য নিৰ্বাচনী আয়ুক্ত ৰাজীৱ কুমাৰ, নিৰ্বাচনী আয়ুক্ত অনুপ পাণ্ডে, নিৰ্বাচনী বিষয়া অৰুণ গোৱেল, উপ নিৰ্বাচনী বিষয়া ধৰ্মেন্দ্ৰ শৰ্মা আৰু আৰ কে গুপ্তা আছে। ৰাজ্যৰ MBBS আৰু BDS পাঠ্যক্ৰমত নামভৰ্তিৰ ক্ষেত্ৰত প্ৰৱাসী অসমীয়াৰ বাবে 7% আসন সংৰক্ষণ কৰি অধিসূচনা জাৰি কৰা হৈছে। ৰাজ্য চৰকাৰৰ চিকিৎসা, শিক্ষা আৰু গৱেষণা বিভাগে এই সন্দৰ্ভত ৰাজপত্ৰিত অধিসূচনা প্ৰকাশ কৰিছে। অধিসূচনা অনুসৰি নীট উত্তীৰ্ণ প্ৰৱাসী অসমীয়া বা প্ৰৱাসী অসমীয়াৰ পৃষ্ঠপোষকতা থকা প্ৰাৰ্থীয়ে এই পাঠ্যক্ৰমত নামভৰ্তি কৰিবলৈ
সুবিধা লাভ কৰিব। এই সন্দৰ্ভত প্ৰতিগৰাকী প্ৰাৰ্থীয়ে নামভৰ্তিৰ সময়ত শপতনামা দাখিল কৰিব লাগিব। অধিসূচনাত উল্লেখ কৰা মতে প্ৰৱাসী অসমীয়াৰ বাবে সংৰক্ষণ কৰা 7% আসনত নামভৰ্তি হোৱাৰ পিছত যদি কিছু খালী আসন থাকে তেন্তে প্ৰৱাসী ভাৰতীয় লোকে এই আসনত নামভৰ্তিৰ সুবিধা লাভ কৰিব। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কালি গুৱাহাটীৰ খানাপাৰাৰ অসম প্ৰশাসনীয় পদাধিকাৰী মহাবিদ্যালয়ত মুখ্যমন্ত্ৰী লোকসেৱা আৰোগ্য যোজনা সন্দৰ্ভত অনুষ্ঠিত এখন বৈঠকত অংশগ্ৰহণ কৰে। বৈঠকখনত কৰ্মচাৰীসকলৰ চিকিৎসা ব্যয় পৰিশোধ, চিকিৎসা ব্যয় পৰিশোধৰ অনলাইন পঞ্জীয়ন আৰু প্ৰক্ৰিয়াকৰণৰ বাবে IT পৰ্টেল প্ৰস্তুতকৰণ আদি বিভিন্ন বিষয়ক লৈ আলোচনা কৰা হয়। মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই কয় যে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলৰ বাবে এখন সুকীয়া স্বাস্থ্যসেৱা আঁচনি প্ৰৱৰ্তন কৰিবলৈ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। তেওঁ জনায় যে কৰ্মচাৰীসকলে বৰ্তমানে লাভ কৰি থকা চিকিৎসা ব্যয় পৰিশোধৰ ব্যৱস্থাৱলী বাহাল থাকিব আৰু নতুন আঁচনিখন বিকল্প হিচাপে গ্ৰহণৰ সুবিধা আগবঢ়োৱা হ'ব। এই ক্ষেত্ৰত ওজৰ আপত্তি থাকিলে কৰ্মচাৰী সংগঠনসমূহক 15 দিনৰ ভিতৰত ৰাজ্য চৰকাৰক অৱগত কৰিবলৈ তেওঁ লগতে আহ্বান জনায়। পৰৱৰ্তী কেবিনেটত এই সন্দৰ্ভত অনুমোদন জনোৱা হ'ব বুলি উল্লেখ কৰি তেওঁ লগতে কয় যে এই ব্যৱস্থাৰ জৰিয়তে কৰ্মচাৰীসকলৰ দীৰ্ঘদিনীয়া দাবী পূৰণ হ'ব আৰু স্বাস্থ্যসেৱা প্ৰদানৰ দিশত সুদূৰপ্ৰসাৰী প্ৰভাৱ পৰিব। বৈঠকত স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ মন্ত্ৰী কেশৱ মহন্তও উপস্থিত থাকে। স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰী কেশৱ মহন্তই আজি কামৰূপ জিলাত নিৰ্মাণ কৰা জিয়াকুৰ ৰিজাৰ্ভ আদৰ্শ চিকিৎসালয়খন উদ্বোধন কৰিব। উদ্বোধনী অনুষ্ঠানত পলাশবাৰী বিধানসভা সমষ্টিৰ বিধায়ক হেমাংগ ঠাকুৰীয়াও উপস্থিত থাকিব। 5,69,00,000 টকাৰে নিৰ্মিত আদৰ্শ চিকিৎসালয়খনে জিলাখনৰ স্বাস্থ্যখণ্ডক নতুন মাত্ৰা দিব বুলি মন্ত্ৰীগৰাকীয়ে আশা প্ৰকাশ কৰিছে। শ্ৰোতাসকলে বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। নাকো HIV প্ৰাককলন প্ৰতিবেদন 2022 অনুসৰি অসমত বৰ্তমান প্ৰায় 30,067 HIV পজিটিভ ব্যক্তি আছে। আনহাতে HIV পজিটিভৰ ৰাষ্ট্ৰীয় হাৰ 0.20%ৰ বিপৰীতে অসমত এই হাৰ হৈছে 0.11%। HIV পজিটিভৰ প্ৰৱণতা অধিক থকা নগাঁও জিলাত ইতিমধ্যে 4 জুলাইৰ পৰা 2 মাহজোৰা সংহত স্বাস্থ্য অভিযান আৰম্ভ কৰা হৈছে। এই অভিযানত HIVৰ লগতে যক্ষ্মা, হেপাটাইটিছ, চিফিলিছ, STI আদি ৰোগকো সামৰি লোৱা হৈছে। তথ্য অনুসৰি এই অভিযানৰ অধীনত 18 জুলাই পৰ্যন্ত 1,569 লোকক পৰীক্ষা কৰা হয় আৰু ইয়াৰে 233 ব্যক্তি HIV পজিটিভ হিচাপে চিনাক্ত হয়। আনহাতে 1,262 ব্যক্তিক পৰীক্ষা কৰি 54 জনৰ দেহত চিফিলিছৰ বীজাণু পোৱা হয়। 926 ব্যক্তিক পৰীক্ষা কৰি 165 দেহত হেপাটাইটিছ চি ধৰা পৰে। যৌন সংক্ৰমণৰ ক্ষেত্ৰত 1,210 ব্যক্তিক পৰীক্ষা কৰা হয় আৰু 4 দেহত সংক্ৰমণ ধৰা পৰে। যক্ষ্মাৰ ক্ষেত্ৰত 1,555 ব্যক্তিক পৰীক্ষা কৰি 337 দেহত এই ৰোগৰ লক্ষণ ধৰা পৰে। নাকৰ প্ৰতিবেদন অনুসৰি ৰাজ্যখনত 26,156 লোকে বেজীৰ জৰিয়তে ড্ৰাগছ লয়। সেই অনুসৰি ৰাজ্যখনত বেজীৰ জৰিয়তে ড্ৰাগছ লোৱা 11.24% লোক HIV পজিটিভ হিচাপে চিনাক্ত হৈছে। ৰাষ্ট্ৰীয় পৰ্যায়ত ইয়াৰ হাৰ হৈছে 9.03%। বিগত 3 বছৰত বেজীৰ জৰিয়তে শৰীৰত ড্ৰাগছ লোৱা লোকৰ সংখ্যা অসমত বৃদ্ধি হোৱা বুলি প্ৰতিবেদনখনত উল্লেখ কৰা হৈছে। ৰাজ্যখনৰ ভিতৰতে কামৰূপ মহানগৰ জিলাত 2022-23 বৰ্ষত সৰ্বাধিক 816 HIV পজিটিভ চিনাক্ত হৈছে। ইয়াৰ পাছতে এই সময়ছোৱাত নগাঁৱত 707 আৰু কাছাৰত 407 HIV পজিটিভ ব্যক্তি চিনাক্ত হৈছে। ৰাজ্যত HIV পজিটিভৰ সংখ্যা বৃদ্ধিৰ সমান্তৰালকৈ অসম ৰাজ্যিক এইডছ নিয়ন্ত্ৰণ পৰিষদে ৰাষ্ট্ৰীয় এইডছ নিয়ন্ত্ৰণ কাৰ্যসূচীৰ অধীনত ইয়াৰ প্ৰতিৰোধৰ বাবে বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰি আহিছে। আনহাতে ৰাজ্যখনৰ গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিতালকে ধৰি কেইবাখনো চিকিৎসালয়ত HIV পজিটিভ আৰু এইডছ ৰোগীৰ চিকিৎসাৰ ব্যৱস্থা আছে। বৰপেটা জিলাৰ হাউলীৰ খাদালপাৰাত কেন্দ্ৰীয় চৰকাৰে স্থানীয় কৃষক আৰু ব্যৱসায়ী সুবিধা হোৱাকৈ এটা অত্যাধুনিক শীতল ঘৰ নিৰ্মাণ কৰিছে। লোক নিৰ্মাণ বিভাগৰ বৰপেটা জিলা ক্ষেত্ৰীয় সংমণ্ডলৰ তত্বাৱধান নীতি আয়োগৰ দ্বাৰা আবণ্টিত 1,20,00,000 টকাৰে এই ভঁৰালটো নিৰ্মাণ কৰা হৈছে। উল্লেখযোগ্য যে বৃহত্তৰ হাউলী অঞ্চলত যথেষ্ট পৰিমাণৰ শাক পাচলি উৎপাদন হোৱাৰ উপৰি পাইকাৰী আৰু খুচুৰা বিক্ৰীৰ এখন বৃহৎ বজাৰ আছে। তদুপৰি ফল মূলৰো এখন বৃহৎ বজাৰ হাউলীত চলি আছে। কিন্তু এনে স্থানত শীতল ভঁৰাল এটা নথকাৰ বাবে উৎপাদক আৰু ব্যৱসায়ীসকলক অসুবিধাৰ সন্মুখীন হৈ আহিছে। সেয়ে চৰকাৰে হাউলীৰ খাটলপাৰাত শীতল ভঁৰালটো নিৰ্মাণৰ সিদ্ধান্ত গ্ৰহণ কৰে। শীতল ভঁৰালটো সম্পূৰ্ণ হৈ উঠিলে 40 টন ফল মূল আৰু শাক পাচলি সংৰক্ষণ কৰিব পৰা যাব।
কলকাতা 2 আগষ্টত হবলগীয়া সত্যজিৎ ঋত্বিক মৃণাল আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱলৈ অসমৰ সেউজীয়া সপোন আৰু কুহেলিকা নামৰ দুখন চিনেমা নিৰ্বাচিত হৈছে। দুয়োখন চিনেমাৰে কাহিনী, চিত্ৰনাট্য, সংলাপ আৰু পৰিচালনা কৰিছে গগন কুমাৰ শৰ্মাই। ইতিমধ্যে দুয়োখন চিনেমাই কেইবাখনো চলচ্চিত্ৰ মহোৎসৱত বঁটা লাভ কৰিবলৈ সমৰ্থ হৈছে। নতুন দিল্লীত আজি আছিয়ান ৰাষ্ট্ৰগোষ্ঠীৰ পৰম্পৰাগত ঔষধ বিষয়ক সন্মিলন অনুষ্ঠিত হ'ব। প্ৰায় এটা দশকৰ বিৰতিৰ অন্তত এই ভাৰত আছিয়ান সন্মিলন আয়োজন কৰা হৈছে। সন্মিলনত আছিয়ান ৰাষ্ট্ৰগোষ্ঠীৰ দেশসমূহৰ লগতে কম্বোডিয়া আৰু ভিয়েটনামেও ভাগ ল'ব। ভাৰত আৰু আছিয়ান ৰাষ্ট্ৰগোষ্ঠীৰ দেশসমূহৰ মাজত শ্ৰেষ্ঠ প্ৰথাসমূহৰ বিনিময়ৰ বাবে এই মঞ্চ সুদৃঢ় কৰাৰ লগতে পৰম্পৰাগত ঔষধৰ ক্ষেত্ৰত ভৱিষ্যতৰ সহযোগিতাৰ বিশদ পৰিকল্পনা যুগুতাই উলিয়াই এই সন্মিলনৰ মূল উদ্দেশ্য। মহিলাৰ ফিফা বিশ্বকাপ ফুটবল প্ৰতিযোগিতা নিউজিলেণ্ড আৰু অষ্ট্ৰেলিয়াত আজি আৰম্ভ হ'ব। অকলেণ্ডৰ ইডেন পাৰ্কত হ'বলগীয়া প্ৰতিযোগিতাৰ প্ৰথমখন খেলত নিউজিলেণ্ড নৰৱেৰ সন্মুখীন হ'ব। খেলখন ভাৰতীয় সময় অনুসৰি দুপৰীয়া 12:30 বজাত আৰম্ভ হ'ব। আনহাতে বিয়লি 3:30 বজাত ছিডনীত হ'বলগীয়া প্ৰতিযোগিতাৰ আন এখন খেলত অষ্ট্ৰেলিয়া আয়াৰলেণ্ডৰ মুখামুখি হ'ব। এইবাৰৰ প্ৰতিযোগিতাত যোৱাবাৰৰ চেম্পিয়ন আমেৰিকা যুক্তৰাষ্ট্ৰসহ মুঠ 32টা দলে অংশগ্ৰহণ কৰিছে। প্ৰতিযোগিতাৰ ফাইনেল খেলখন 20 আগষ্টত ছিডনী অলিম্পিক ষ্টেডিয়ামত অনুষ্ঠিত হ'ব। এছীয় ক্ৰিকেট পৰিষদৰ অধ্যক্ষ জয় শ্বাহে চলিত বৰ্ষৰ এছিয়া কাপ ক্ৰিকেট প্ৰতিযোগিতাৰ সূচী ঘোষণা কৰিছে। এই প্ৰতিযোগিতা 30 আগষ্টত আৰম্ভ হ'ব। ভাৰতীয় ক্ৰিকেট নিয়ন্ত্ৰণ পৰিষদৰ সচিব শ্ৰীশ্বাহে টুইটাৰৰ জৰিয়তে এই বিষয়ে জানিবলৈ দিছে। প্ৰতিযোগিতাত অংশগ্ৰহণ কৰা 6টা দলক 2টা গ্ৰুপত ভাগ কৰা হৈছে। ইয়াৰে গ্ৰুপ এত ভাৰত, পাকিস্তান আৰু নেপাল আৰু গ্ৰুপ বিত শ্ৰীলংকা, আফগানিস্তান আৰু বাংলাদেশ আছে। প্ৰতিযোগিতাৰ খেলসমূহ পাকিস্তান আৰু শ্ৰীলংকাৰ 4টা স্থানত অনুষ্ঠিত হ'ব। পাকিস্তানৰ মুলতানত 30 আগষ্টত হ'বলগীয়া প্ৰতিযোগিতাৰ উদ্বোধনী খেলখনত পাকিস্তান নেপালৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব। ভাৰতে শ্ৰীলংকাৰ কেন্দ্ৰিত 2 ছেপ্টেম্বৰত পাকিস্তানৰ বিৰুদ্ধে নিজৰ অভিযান আৰম্ভ কৰিব। প্ৰতিযোগিতাৰ ফাইনেল খেলখন 17 ছেপ্টেম্বৰত শ্ৰীলংকাৰ কলম্বোত খেলোৱা হ'ব। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমু অৱলোকন আগবঢ়াইছে যদুমণি শইকীয়াই। ভাৰতৰ নিৰ্বাচন আয়োগে সমষ্টিৰ সীমা পুনৰ নিৰ্ধাৰণৰ সন্দৰ্ভত গুৱাহাটীত উপস্থিত হৈ বিভিন্ন দল সংগঠন তথা নাগৰিক সমাজৰ প্ৰতিনিধিৰ ওজৰ আপত্তি গ্ৰহণ কৰাৰ বাতৰিটো আজি গুৱাহাটীৰ পৰা প্ৰকাশিত প্ৰায়কেইখন বাতৰি প্ৰধান বাতৰি কাকতে প্ৰথম পৃষ্ঠাৰ মুখ্য বাতৰি হিচাপে প্ৰকাশ কৰিছে। বাতৰিটোৰ দৈনিক অসম কাকতৰ শিৰোনাম 272খন আপত্তিপত্ৰৰ মতামত, সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰাক লৈ শুনানি আৰম্ভ। দৈনিক জনমভূমি কাকতে এই বাতৰিটো আয়োগৰ সন্মুখলৈ জাকি মাৰি আহিল ৰাইজ শিৰোনামেৰে প্ৰথম পৃষ্ঠাত মুখ্য বাতৰি হিচাপে প্ৰকাশ কৰিছে। দ্য আছাম ট্ৰিবিউন কাকতে ইচি বিগিনছ পাব্লিক হিয়াৰিং অন ডিলিমিটেশ্যন প্ৰপজেল শিৰোনামেৰে ফটোসহ বাতৰিটো প্ৰথম পৃষ্ঠাৰ মুখ্য বাতৰি হিচাপে প্ৰকাশ কৰিছে। দ্য চেণ্টিনেল কাকতে এই বাতৰিটোৰ সমান্তৰালকৈ প্ৰৱাসী অসমীয়াৰ বাবে চিকিৎসা শিক্ষাত আসন সংৰক্ষণৰ অধিসূচনা জাৰি কৰাৰ এটা বাতৰি প্ৰথম পৃষ্ঠাত গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে। নিয়মীয়া বাৰ্তা আৰু অসমীয়া খবৰ কাকতে সাঁতোৰবিদ এলভিছ আলী হাজৰিকাই ইংলিছ চেনেল সাঁতুৰি ইপাৰ সিপাৰ হোৱা বাতৰিটো প্ৰথম পৃষ্ঠাত ফটোসহ গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে। অসমীয়া খবৰ কাকতৰ এই বাতৰিটোৰ শিৰোনাম ইংলিছ চেনেল সাঁতুৰি পাৰ হৈ এলভিছে ৰচিলে ইতিহাস। এই বাতৰিটো দৈনিক অগ্ৰদূত কাকতেও প্ৰথম পৃষ্ঠাত গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে। ৰাজ্য চৰকাৰে এক অধ্যাদেশ জাৰি কৰি নতুন গাড়ীৰ পঞ্জীয়ন মাচুল বৃদ্ধি কৰাৰ এটা বাতৰি ৰাজ্যত ব্যাপক হাৰত বৃদ্ধি পৰিবহণ কৰ শিৰোনামেৰে অসমীয়া প্ৰতিদিন কাকতে প্ৰথম পৃষ্ঠাত মুখ্য বাতৰি হিচাপে প্ৰকাশ কৰিছে। দেশৰ 26টা বিৰোধী ৰাজনৈতিক দলৰ একত্ৰিত মঞ্চ ইণ্ডিয়াত AIUDF উপেক্ষিত হৈ ৰোৱাৰ এটা বাতৰি ইণ্ডিয়াত নাই আজমল শিৰোনামেৰে আমাৰ অসম কাকতে প্ৰথম পৃষ্ঠাত গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে। এয়াই আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিৰ চমু অৱলোকন। ধন্যবাদ জৰুমণি। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা আকৌ এবাৰ পঢ়ি দিছো। সংসদৰ বৰ্ষাকালীন অধিৱেশন আজি আৰম্ভ। অধিৱেশনত 31খন বিধেয়ক উত্থাপনৰ সম্ভাৱনা। ৰাজ্যৰ সমষ্টিৰ সীমা পুনৰ নিৰ্ধাৰণৰ খচৰা সন্দৰ্ভত নিৰ্বাচন আয়োগে আজি গ্ৰহণ কৰিব 13খন জিলাৰ শুনানি। ৰাজ্যৰ MBBS আৰু BDS পাঠ্যক্ৰমত নামভৰ্তিৰ ক্ষেত্ৰত প্ৰৱাসী অসমীয়াৰ বাবে আসন সংৰক্ষণৰ অধিসূচনা জাৰি। নাকো HIV প্ৰাকৰণ প্ৰতিবেদন 2022 অনুসৰি অসমত 30,067গৰাকী HIV পজিটিভ ব্যক্তি চিনাক্ত। আৰু নিউজিলেণ্ড আৰু অষ্ট্ৰেলিয়াত আজি মহিলাৰ ফিফা বিশ্বকাপ ফুটবল প্ৰতিযোগিতা আৰম্ভ। পুৱাৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।